সো গাইজ আহি পালোঁ আমি ক'ত পালোঁ জানানে ষ্টেচু অফ ইউনিটি চৰ্দাৰ বল্লভভাই পেটেলৰ ষ্টেচু আছে ইয়াত আৰু জেগাৰ নাম হয় জেগাৰ নামটো পাহৰিছোঁ মই তোমালোকক কৈ আছোঁ আৰু মই ফাৰ্ষ্ট গ্লিমছো দেখাইছোঁ চোৱা এইফালে তো এইফালে হয় চৰ্দাৰ বল্লভভাই পেটেলৰ ষ্টেচু অফ ইউনিটি ভালকৈ দেখাম মই তো এইটো চোৱা দেখিছানে এবাৰ দেখি মানে ভালকৈ ভিজিবল আৰু ইয়াৰ ভিতৰতো যাম আৰু আগলৈ যাম চাই থকা ভিডিঅ'টো আৰু আমি এণ্ট্ৰি কৰিলোঁ এইফালেদি আৰু এইফালেদি ধুনীয়াকৈ আছে ৱাকৱে বনাই থোৱা আছে ধুনীয়াকৈ চাহত যাব পাৰি কৰি টেনশ্যন নাই গাইজ আমি আহিছোঁ এইফালেদি আৰু তামাম ৰ'দ পৰিছে মানে আজি আৰু টাইম চোৱা 2:47 তামাম ৰ'দ দিছে আৰু এইখন নদী হৈছে নৰ্মদা ৰিভাৰ আৰু নৰ্মদা ৰিভাৰৰ ছাইডতে আছে এয়া আমাৰ ষ্টেচু অফ ইউনিটি কেনেকুৱা ধুনীয়া লাগিছে দেখিছানে আৰু এতিয়া আমি যাম ইফালেদি ইয়াৰ ভিতৰত আৰু কিবা কিবি প্ৰগ্ৰাম আছে কিবা মিউজিয়াম আছে টিকেট কৰা আছে চাম তো চাই থাকা তামাম ৰ'দ কিন্তু দেই এতিয়া আৰু চব মানুহবিলাক সেইফালেদি গৈ আছে কিন্তু মই তোমালোকক মানে বঢ়িয়াকৈ ভিডিঅ' দেখাবৰ কাৰণে এইফালে লৈ আনিছোঁ চ' গাইজ এনেকৈ টিকেট কৰিব লাগে তো টিকেট আমাৰ অফিচৰ পৰা কৰি থোৱা আছে আমাৰ গ্ৰুপটোৰ কাৰণে আৰু এইফালেদি এণ্ট্ৰি এইফালে পূৰা ছিকিউৰিটি হয় আৰু এইফালে হৈছে এণ্ট্ৰিটো তো এইফালেদি যাম এতিয়া আৰু এইফালে আছে ষ্টেচুটো মজা গাইজ ছিকিউৰিটি ইয়াত কৰালোঁ আৰু ছিকিউৰিটি কৰি পেলাই এইফালে ডাইৰেক্ট ষ্টেচু আৰু এতিয়া কি প্ৰগ্ৰাম হয় মই তোমালোকক জনাই আছোঁ ময়ো ভালকৈ নাজানো আৰু ইয়াৰ মই একচুৱেলি আগৰ ভিডিঅ' চোৱা নাই তো ভালকৈ নাজানো কি হয় আমাৰ গ্ৰুপ দেখিছেনে যিমানবিলাক বগা টুপি পিন্ধা দেখিছে চব সেইবিলাক আমাৰ গ্ৰুপ হয় আমাৰ অফিচৰ লগৰ হয় তো মজা আৰু চাই দেখা চোৱা এইফালেদি আহি আছোঁ আমি আৰু তোমাক আল্টিমেট ভিউ এটা দেখাম মানে এইফালৰ পৰা ৱাও এইটো চোৱা কেনেকুৱা মজা লাগিছে মানে একদম ষ্টেচু মানে ইমান ডাঙৰ ষ্টেচু মানে কি ক'ম মানে এই চোৱা এইটো ফ্লেট হয় একদম ফ্লেট আই চাইড মানে আই লাইনৰ যোনটো চাইড হয় আৰু এইটো চোৱা কিমান ওপৰত আছে মাই গড দিছ ইজ হিউজ মজা এইটো আগত যাম আৰু দেখিছেনে এইফালে কিবা কিবি আছে উঠিব পাৰে তো তাতো গৈ আছোঁ তো চাই দেখা এইফালে চোৱা এইখন নৰ্মদা নদী আৰু এইফালে লিখা আছে দেখিছেনে ষ্টেচু অফ ইউনিটি ইমান ধুনীয়া লাগিছে ন ইয়াত মজা লাগিছে আৰু একদম তামাম ৰ'দ দি আছে আৰু এইফালে আছে ষ্টেচুটো চ' এইফালে চোৱা একদম ওচৰত আহি পালোঁ ষ্টেচু অফ ইউনিটি লিখা আছে এণ্ট্ৰি হয় আৰু এইফালে হৈছে ষ্টেচু বাপৰে ইয়াৰ পৰা একদম ভাৰ্টিকেল মানে আল্টিমেট দেখে আৰু একো দেখাই নাপায় ভালকৈ এইফালে চোৱা এইফালেদি আহিছিলোঁ আমি আৰু কি মজা লাগিছে আৰু এইফালে হৈছে ষ্টেচু অফ ইউনিটি বা কেমেৰাত নাহে আৰু ইমান ৱাইড এংগেলত মাৰিও কেমেৰাত অহা নাই আৰু টপছে মজা জেগা এটা কৈছোঁ দেখাই আছোঁ তোমালোকক এইটো চোৱা চৰ্দাৰ সৰোবৰ ডেম বহুত ফেমাছ হয় এই ডেমটো দেখিছানে ইয়াৰ পৰা পূৰা দেখা পায় মজাকৈ আৰু এইখন হৈছে নৰ্মদা নদী বা মজা দেই কেনেকুৱা মজা লাগিছে তামাম ৰ'দ দি আছে কিন্তু একো নাই জ'চ পূৰা আছে ভিউ হয় বে ইমান মজা ভিউ আৰু এনেকৈ এক্সকেলেটাৰ আছে কাৰণ বহুত ওপৰত যাব লাগে ইয়াৰ ওপৰতো যাব পাৰি তো আগৰ ইয়াতো এক্সকেলেটাৰ আছে তো মজা আৰু এইফালৰ পৰা দেখা পায় চ' ষ্টেচুটো মাই গড হিউজ এইফালে কেইটা এক্সকেলেটাৰ আছে দেখিছেনে অলমষ্ট 5টা এক্সকেলেটাৰ আৰু এতিয়া পাইছোঁহি ইয়াত চৰ্দাৰ বল্লভভাই ভৰিখন খালী আৰু দেখিছা কিমান দূৰ আছে হিউজ হয় দেই সঁচাকৈ দেখি মানে মজা লাগিছে আৰু এটা আগত আৰু এটা আছে এক্সকেলেটাৰ তো এইটো দি গৈ আছোঁ আৰু ওপৰলৈ কেনেকুৱা চোৱা কি মজা লাগিছে ন চ' গাইজ দেখিছানে এইটো কি হয় এইটো একচুৱেলি তেওঁৰ ভৰিখন হয় মই পিছৰ পৰা দেখাই আছোঁ তোমালোকে বিলিভ নকৰিবা এইটো কিমান হিউজ হয় চ' গাইজ দেখিছানে এইখন একচুৱেলি ভৰিখন আৰু চোৱা কেনেকুৱা মানে হিউজ দেখিছা মই তোমালোকক তাৰ পৰা দেখাইছিলোঁ ওচৰৰ পৰা আৰু এতিয়া চোৱা আৰু মই ইয়াতকৈ ৱাইডেষ্ট নহয় আৰু ফোন আৰু দেখাব নোৱাৰোঁ মানে হিউজ মজা আৰু গৈ থাকোঁ বেলেগ জেগালৈ ওপৰত উঠিমো চাই দেখা আৰু চোৱা এইটো একদম ভিতৰৰ যোনটো মিউজিয়াম দেখাইছিলোঁ ষ্টেচু অফ ইউনিটি লিখা আছিলে তাৰ মিউজিয়ামটোৰ ভিতৰত আহিলোঁ ৱাও কি মজা লাগিছে আৰু চোৱা এইফালে চৰ্দাৰ বল্লভভাই মুখখন ধুনীয়াকৈ ইয়াত দিয়া আছে ভাল লাগিছে দেই বহুত বঢ়িয়া আৰু ইয়াত এটা সৰু ষ্টেচু ৰেপ্লিকা এটা আছে মানে ডাঙৰ ষ্টেচুৰ ইয়াত চবে ফটো মাৰি আছে ৱাইড এংগেলত চুইচ কৰি দেখাইছোঁ তোমালোকক এই চোৱা বহুত ধুনীয়া এম্বিয়েঞ্চ দেই বহুত বঢ়িয়া লাগিছে আৰু তামাম ঠাণ্ডা ভিতৰত গাড়ী চোৱা এতিয়া ভিউইং গেলেৰী এলিভেটাৰ্ছ মানে আমি এতিয়া মূৰ্তি যে বাহিৰৰ পৰা দেখালোঁ আমি এতিয়া ওপৰলৈ উঠিম তো এইটো কাৰণে টিকেট লোৱা আছে আৰু যাম এইফালেদি চ' আমি এতিয়া গৈ আছোঁ এলিভেটৰত ওপৰত গৈ আছোঁ চাই থাকা বহুত মানুহ চ' গাইজ আহিলোঁ চোৱা এইফালে লিফ্ট আছিলে লিফ্টেদি আহিলোঁ আৰু এইবাৰ মানুহ দেখিছানে আৰু একচুৱেলি আমি এতিয়া ষ্টেচুটোৰ ভিতৰত আছোঁ গাইজ দেখিছানে মই দেখাই আছোঁ চোৱা এই ডেমটো মই দেখাইছিলোঁ চৰ্দাৰ সৰোবৰ ডেম আৰু একচুৱেলি আমি ষ্টেচুৰ ভিতৰত আছোঁ আৰু এইখন নৰ্মদা নদীখন আৰু এতিয়া এইফালে গেলেৰী আছে ইয়াতো গৈ আছোঁ চাই দেখা চ' গাইজ এটা কথা দেখাই দিওঁ ইয়াত যোনটো মেইন ষ্টেচুৰ যোনটো ঢাচাটো মানে মেইন যোনটো ফ্ৰেমটো দেখিছানে এইবিলাক কেনেকুৱা ষ্টিলছ ইউজ হোৱা হৈছে দেখিছানে এইবিলাক চেনেলছ হয় বাপৰে তামাম মানে বহুত ডাঙৰ আৰু আমি এইটো প্লেটফৰ্মটো যোনটো প্লেটফৰ্মত আছোঁ দিছ ইজ এৰাউণ্ড
কিলোমিটাৰ 140 মিটাৰ আমি ইয়াত আহিছোঁ আৰু এইফালে বহুত আছে এইফালে পৰা ষ্ট্ৰাকচাৰটো দেখুওৱা গৈছে মানে তো এই গ্লাছটো দি মানে দেখা পায় মই তোমালোকক দেখাই আছোঁ এইটো চোৱা তো পূৰা ফ্ৰেমটো দেখুওৱা গৈছে ট্ৰান্সপেৰেণ্ট কৰি থৈছে চ' মানুহবিলাকে চাব পাৰি ৱাও তামাম লাগিছে দেই এইটো চোৱা ষ্টেচু অফ ইউনিটি আৰু এইফালে চোৱা এইফালে নৰ্মেলা নদীখন তো ইয়াৰ পৰা দেখা পায় তো এইখন ব্ৰিজ আৰু এইফালে চাগে আমি য'ত গৈছিলোঁ যে একটা নাৰ্চাৰী এইফালে আছে আৰু এইখন ব্ৰিজখন দেখা পায় বঢ়িয়া আৰু এইটোকে দেখালোঁ চবেই ফটো মাৰি আছে আৰু একচুৱেলি ইয়াত লিফ্ট আছে দুটা লিফ্ট আছে আৰু লিফ্টৰ মাজত এইখিনি জেগা চব মানুহবিলাকে ঘূৰে আৰু মানে পূৰা ছাৰাউণ্ডিং এইবিলাক তোমালোকক দেখালোঁ যোনটো ইয়াৰ মেইন ষ্ট্ৰাকচাৰ বনিছে তো সেয়াই আৰু এই চাইডে কি আছে মই তোমালোকক দেখাই দিওঁ এইফালেও ছেইম ষ্ট্ৰাকচাৰটো আছে একচুৱেলি মানুহবিলাকে দেখিবলৈ মানে বনাই থৈছে যে কেনেকুৱা হয় ষ্ট্ৰাকচাৰটো কেনেকৈ বনোৱা গৈছে আৰু এই প্লেটফৰ্ম য'ত আছোঁ দিছ ইজ এৰাউণ্ড 140 মিটাৰ আৰু পূৰা হাইট অফ দ্য ষ্টেচু ইজ এৰাউণ্ড 182 মিটাৰ তো চাই দেখা এতিয়া গাইজ টাইম চোৱা 3:35 এটা বস্তু মই দেখাই দিওঁ তো এই ষ্টেচুটো চোৱা দেখিছানে এই ষ্টেচুটো বনিবলৈ কেনেকৈ এফৰ্ট লাগিছিলে চোৱা এনেকৈ আছিলে তো ষ্টেপ বাই ষ্টেপ দিয়া আছে মই ভালকৈ তোমালোকক দেখাইছোঁ চোৱা কি মজা লাগিছে নহয় বস্তুটো তামাম আৰু কম্পেৰিজন এটা কৰি থৈছে উইথ ডিফাৰেণ্ট ষ্টেচুজ অফ দ্য ৱৰ্ল্ড তো ইয়াত চাব পাৰা ইয়াত ষ্টেচু অফ লিবাৰ্টি চবেই জানে এইটো ফেমাছ হয় আৰু এনেকৈ কম্পেৰিজন দিয়া আছে চোৱা আৰু এইটো ষ্টেচু হৈছে 182 মিটাৰ বুজিছা তামাম এইটো তোমালোকে প'জ মাৰি চাব পাৰা গাইজ এটা বস্তু মই দেখাওঁ ইয়াত যোনটো বাহিৰৰ যোনটো মেটেল হয় মই ভিতৰৰ যোনটো দেখালোঁ ভিতৰৰ যোনটো ষ্ট্ৰাকচাৰ দি বনোৱা হয় বাহিৰৰ এইটো একচুৱেলি এলয় হয় দেখিছেনে কপাৰ হয় কপাৰ জিংক এইবিলাক দি এলয় দি পেলাই এটা বনোৱা হৈছে আৰু পূৰা কোটিং হয় এই বস্তুটো মেটেল শ্বীট হয় শ্বীট দি পেলাই বনাইছে বাহিৰৰ লেয়াৰটো কনক্ৰিট নহয় এইটো আৰু সেইকাৰণে মানে কি ৰাষ্টিং চাষ্টিং হোৱা চান্স নাই সেইকাৰণে এলয় দি বনাইছে তো তামাম মানে দেই মজা লাগিছে আৰু এতিয়া আমি ৰিটাৰ্ণ কৰিম টাইম চোৱা 4:16